নমস্কাৰ প্ৰথম সংবাদলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু প্ৰথমটো খবৰ বঙাইগাঁওত অক্ষয় চান বৈদ্যৰ গুদামত সংঘটিত অগ্নিকাণ্ডৰ তদন্ত আৰম্ভ হৈছে ৰহস্যজনকভাৱে অগ্নিকাণ্ড তদন্তৰ বাবে গুদামত উপস্থিত জিলা আৰক্ষী অধীক্ষক সুবোধ সোণোৱাল আৰু অগ্নিকাণ্ডৰ ধ্বংসস্তূপত পৰিণত গুদাম গৃহত প্ৰৱেশ কৰি আৰক্ষী বিষয়াজন সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰে আৰক্ষী বিষয়াগৰাকীৰ লগতে অতিৰিক্ত উপায়ুক্ত আৰু অগ্নিনিৰ্বাপক বাহিনী বিদ্যুৎ বিভাগৰ বিষয়াসকলে উপস্থিত থাকি সহযোগ কৰে তদন্তত এছ আই লিখিত পৰীক্ষা কেলেংকাৰী জড়িত অক্ষয় টেলিকমিউনিকেশ্যনৰ স্বত্বাধিকাৰী অক্ষয় চান্দ বৈদ্যৰ ঘৰত চি আই ডিয়ে তালাচী চলোৱাৰ কেইঘণ্টামান পিছতে দেওবাৰে পুৱতি নিশা বিতৰ্কিত ব্যৱসায়ীজনৰ গুদাম গৃহত সংঘটিত হৈছিল এক ৰহস্যজনক অগ্নিকাণ্ড আৰু এই অগ্নিকাণ্ডক লৈ বিতৰ্কিত ব্যৱসায়ীজনৰ বিৰুদ্ধে উত্থাপিত হৈছে এতিয়া বহু বিস্ফোৰক অভিযোগ এছ আই কেলেংকাৰীত জড়িত তথ্য পাতি নষ্ট কৰাৰ বাবে অক্ষয় চান্দে অগ্নিকাণ্ডৰ নাটক ৰচনা কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় দল সংগঠন আমি জনাই গৈছোঁ যে বিশেষভাৱে এছ আই কেলেংকাৰীৰ আন এক হটস্পট এতিয়া বঙাইগাঁও বুলি ক'ব পাৰি গতিকে বঙাইগাঁৱত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে বিশেষকৈ অক্ষয় চান্দ বৈদ্যই যেনেধৰণে গুদাম ঘৰটো জ্বলা লৈ যিটো ৰহস্যৰ সৃষ্টি হৈছে যে গুদাম ঘৰটোত হয়তো তথ্য পাতি আছিল যি এছ আই কেলেংকাৰীৰ জড়িত কিছু তথ্য পাতি আছিল আৰু সেইবাবে হয়তো গুদাম ঘৰটো জ্বলাই দিয়া হ'ল তাকে লৈ যথেষ্ট ৰহস্যৰ সৃষ্টি হৈছে আৰু যিহেতু এই অগ্নিকাণ্ডৰ পাছত এই স্থানত উপস্থিত হৈছে আৰক্ষীৰ দল ইতিমধ্যে তাত কিছু হয়তো বা নমুনা পৰীক্ষা বাবে সংগ্ৰহ কৰাৰ চেষ্টা তেওঁলোকে কৰিছে ভগ্নাৱশেষ যিহেতু তাত এতিয়া গতিকে কিছু নমুনা তেওঁলোকে সংগ্ৰহ কৰাৰ চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে ইতিমধ্যে ৰহস্যজনক অগ্নিকাণ্ডৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষী প্ৰশাসনে আৰু লগতে আমি জনাই গৈছোঁ যে গুদামত উপস্থিত হৈছে বঙাইগাঁৱৰ এছ পি আৰু উপায়ুক্ত এছ পি আৰু উপায়ুক্ত উপস্থিত হৈ এই গুদামঘৰটো যিটো জ্বলি যোৱা গুদামঘৰ য'ত এতিয়া ছাইৰ অৱশিষ্ট মাথো আছে তাত হয়তো নমুনা তেওঁলোকে সংগ্ৰহ কৰাৰ চেষ্টা চলাইছে কাৰণ তদন্ত ইতিমধ্যে আৰম্ভ হৈছে আৰু বহু দল সংগঠনে অভিযোগ উত্থাপন কৰিছে যে হয়তো অক্ষয় চান্দে এই অগ্নিকাণ্ডৰ নাটক ৰচনা কৰিছিল কাৰণ যেতিয়াই বাসগৃহত অভিযান চলিছিল তাৰ পাছতে তথ্য পাতি নষ্ট কৰিবৰ বাবে হয়তোবা এই গুদামঘৰটো জ্বলাই দিছিল হয়তোবা এই গুদামঘৰতে বহু আপত্তিজনক নথিপত্ৰ আছিল এতিয়া বিভিন্ন ধৰণৰ অভিযোগ আছে বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে গতিকে তাৰ পৰিপ্ৰেক্ষিতত এনেধৰণে তদন্ত আৰম্ভ কৰিছে অগ্নিকাণ্ডৰ তদন্ত ইতিমধ্যে আৰম্ভ হৈছে এছ আই কেলেংকাৰী এক বৃহৎ কেলেংকাৰী আৰু এতিয়া দেখিবলৈ পোৱা গৈছে এছ আই কেলেংকাৰী এনে এক কেলেংকাৰী যি এ পি এছ চি কেলেংকাৰীতকৈও যেন বহু গুণে ওপৰত ৰাজ্য জুৰি এতিয়া এনেধৰণে অভিযান চলাই থকা হৈছে আৰু য'ত আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন ধৰণৰ তথ্য পাতি হাতত আহি পৰিছে বহু লোক সাঙুৰ খাই পৰিছে ডাঙৰ ডাঙৰ বিষয়া সাঙুৰ খাই পৰিছে পি কে দত্ত দীপন ডেকাৰ দুখন তালিকা প্ৰস্তুত কৰা হৈছে দীপন ডেকাৰ ভাষ্যৰ ভিত্তিত যিখন তালিকা প্ৰস্তুত কৰা হৈছে তাতোকৈ দীঘল এতিয়া পি কে দত্তৰ ভাষ্যৰ ভিত্তিত যিখন তালিকা প্ৰস্তুত কৰা হৈছে সেইখন তালিকা তাৰোপৰি যিসকল পৰীক্ষাৰ্থী তেওঁলোক আৰক্ষীৰ জালত পৰিছে ইমান দিনে বহু সংখ্যক পৰীক্ষাৰ্থী পৰিছে তাৰোপৰি যিসকল ঘনিষ্ঠ লোক আছে তেওঁলোকো পৰিছে কিন্তু তাৎপৰ্যপূৰ্ণ বিষয় যে এছ আই কেলেংকাৰী এনে এক কেলেংকাৰী এনে এক বৃহৎ নেক্সাছ য'ত দেখিবলৈ পোৱা গৈছে যিকোনো ব্যৱসায়ৰ সৈতে জড়িত ব্যৱসায়ীও তাত সোমাই পৰিছে যিকোনো বিভাগত যিসকল বিভাগীয় যিসকল লোক তেওঁলোকো তাত সাঙুৰ খাই পৰিছে গতিকে চাবলৈ গ'লে যে এছ আই কেলেংকাৰীত কেৱল আৰক্ষীৰ লোক বা ৰাজনীতিবিদেই নহয় যথেষ্ট সংখ্যক লোক যথেষ্ট বেলেগ ধৰণৰ ঠাইত কাম কৰা লোকো বৰ্তমান জড়িত হৈ পৰিছে গতিকে ৰহস্য লাহে লাহে যেন আৰু বেছি ঘনীভূত হৈ পৰিছে আৰু এনেধৰণে এতিয়া তদন্ত আৰম্ভ হৈছে ক্ষিপ্ৰগতিত অভিযান চলাই থকা হৈছে হয়তো আৰু বহু লোক জালত পৰাৰ সম্ভাৱনাও আছে কি কি বস্তু আছিলে সেইখিনি আমি চাইছো এতিয়া এটা পোষ্ট কাকত থাকিব পাৰে নেকি এইটো তেনেকুৱা ধৰণৰ দেখা নাই তেনেকুৱা ক'ব নোৱাৰে সেইবিলাক আমিতো নাজানিম সেইটো কি আছিলে কিন্তু গুদামবিলাক চালে বা কি আছিলে আমি এইকাৰণে ষ্টক ৰেজিষ্টাৰ বা কি আছিলে এইবিলাক লৈ বিচাৰিছোঁ এতিয়া চিল কৰাৰ কথা অহা নাই এতিয়াও এইটো যদি দৰকাৰ হয় এইবিলাক কৰিব পৰা যাব হয়তো পৰ্যক্ৰমে কিন্তু আমি এতিয়া চাইছোঁ জাষ্ট আমি চিম্পলি আমি চাব আছে উপানন্দ শৰ্মা আছে গতিকে উপানন্দ শৰ্মাই কালিৰ দিনটোত যি সময়ছোৱাত অভিযান চলাইছিল গুদামঘৰত উপস্থিত হৈছিল আৰক্ষীৰ দল গতিকে সেই সময়ছোৱাত উপানন্দ শৰ্মা আছিল আমাক অধিক জনাব পাৰিব উপানন্দ শৰ্মা ফোনযোগে সংযুক্ত হৈছোঁ কালি যিহেতু আপুনি সেই স্থানত উপস্থিত আছিল গতিকে আৰক্ষীৰ ভাষ্য আপুনি সংগ্ৰহ কৰিছিল আৰু তাৰোপৰি বিশেষকৈ এই গুদামঘৰটো জ্বলাই দিয়াক লৈ যথেষ্ট ৰহস্যৰ সৃষ্টি হৈছে আমি সবিস্তাৰে আপোনাৰ পৰা জানিব বিচাৰিম উপানন্দ হয় পাপৰি চি আই ডিৰ ৰেড হয় অক্ষয় চান্দৰ ঘৰত আৰু ইয়াৰ পৰৱৰ্তী সময়ত গুদামঘৰ এটা ৰহস্যজনকভাৱে জ্বলি উঠাৰ ঘটনা সহজভাৱে গ্ৰহণ কৰিব পৰা নাই বঙাইগাঁওবাসী আৰু ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত হৈছিলে আৰু গুদামঘৰটো জ্বলি উঠাৰ প্ৰায় 24 ঘণ্টাৰ পিছত আৰক্ষী আৰু প্ৰশাসনৰ দল সেই স্থানত উপস্থিত হয় আৰু দল সংগঠন যিহেতু দাবী কৰিছে যিহেতু এই সমগ্ৰ অগ্নিকাণ্ডৰ ঘটনা ৰহস্যজনক হঠাতে জ্বলি উঠিল সেই গুদামঘৰটো আৰু যিটো ঘৰ অভিযুক্ত আখিয়া চান্দৰ
গতিকে এনে ক্ষেত্রত আরক্ষীর দল শীর্ষ আরক্ষীর দল কালি উপস্থিত হয় নেতৃত্ব দিছিলে এসপি সুবোধ সোনোয়ালে আর তেখেতে তেখেতর লগত আছিল অতিরিক্ত উপায়ুক্ত এগৰাকী অগ্নি নির্বাপক বাহিনী আর বিদ্যুৎ বিভাগের বিষয়াসকল উপস্থিত আছিল আর তেওঁলোকে তন্ন তন্ন কৰি সমগ্র অগ্নিকাণ্ডত দাহ যোৱা অঞ্চলটো পরিদর্শন করে আর বিশেষ করে গুদাম গৃহটো পরিদর্শন করে আর পরিদর্শন করে তাতে কিছু নমুনা সংগ্রহ চেষ্টা করে যে প্রকৃততে তেনে ধরনের নথিপত্র বা টকা পয়সা বা তেনে ধরনের যি সকল তদন্তর আওতাত আছে তেনে কিবা বস্তু তাতে জ্বলিছে নেকি সেই বস্তু পরীক্ষা করবলে চেষ্টা করে যেহেতু এই গোটেই গুদাম ঘরটো বা কাকরিয়া ব্যবসায়িক প্রতিষ্ঠান জ্বলি শেষ হয়েছে গতিকে তাতে যদিও প্রত্যক্ষ চিনাক্ত করিব পৰা ধরনের তেনে ধরনের প্রমাণিক তথ্য লাভ নকরিলে কিন্তু কিছু সংখ্যক নমুনা এসপি তথা তদন্তকারী সেই প্রতিনিধি দলটোই তাতে সংগ্রহ করে আর তাতে সেই তেনে ধরনের বেলেগ ধরনের শর্ট সার্কিট বা তেনে ধরনের জ্বলিব পারে নাকি বা কেনে ধরনের কি পরিস্থিতি জ্বলিছে সেইখিনিও বিশ্লেষণ করবলে চেষ্টা করে। উপানন্দ শর্মা, যে সময় অগ্নিকাণ্ড সংঘটিত হয়েছিল কোনো ধরনের স্পষ্ট কারণ পোহরলে অহা নাছিল নেকি? যে কারণ অগ্নিকাণ্ড এটা সংঘটিত হওয়ার পাছতে পোহরলে আহে যে হয়তো বা শর্ট সার্কিট হয়ে অগ্নিকাণ্ড সংঘটিত হয়েছে, হয়তো বা কোনোয়ে জ্বলাই দিছে, কিন্তু এই অগ্নিকাণ্ডটো তেনেকুৱা ধরনের কোনো তথ্য পোহরলে অহা নাছিল নেকি উপানন্দ? পাপৰি এটা কথা কব লাগিব, যেটো গুদাউনত এই জুই জ্বলি উঠিছিলে সেই গুদাউনটোত কিন্তু বিদ্যুতৰ তেনে ধরনের সংযোগ নাছিল, দুই এডাল তার তেনেকে দেখিবলৈ পোৱা গৈছে। আৰু যেহেতু এইটো গুদাম ঘর আৰু তাতে সা সামগ্রী ৰখা হয়, বিশেষ তেনেকা ধরনের বৈদ্যুতিক সা সামগ্রী বা তেনে ধরনের বৈদ্যুতিক সংযোগ তেনেকা ধরনের নাছিলে, গতিকে গতিকে সেই সমগ্র ঘটনা তদন্তৰ আওতাত যে কেনে ধরনের সেই জুই জ্বলি উঠিবলৈ পালে আৰু যেহেতু যিগৰাকী বিতর্কিত ব্যৱসায়ৰ বাসগৃহৰ সমীপতে এই জুই লাগিলে গতিকে তার কিছু তথ্য বা তেনে ধরনের সা সামগ্রী ইয়াতে লুকাই থোৱা বলে স্থানীয় রাইজে সন্দেহ করেছে। পাপরি নিশ্চয় উপান্ত শর্মা ধন্যবাদ জানাইছো, পরবর্তী সময় পুনৰ সংযুক্ত হম। আর যেহেতু এই অভিযান চলিব, এই অভিযানের তদন্ত ইতিমধ্যে আরম্ভ, যেহেতু এই অগ্নিকাণ্ড তদন্ত ইতিমধ্যে আরম্ভ হয়েছে, গতিকে পরবর্তী সময় নিশ্চিতভাবে বহু তথ্য পোহরলে আহিব। কিন্তু তাৎপর্যপূর্ণ কথা যে গুদাম ঘরটো জ্বলিল কিন্তু শর্ট সার্কিটের ফলত গুদাম ঘরটো যে জ্বলা নাই সেয়া ইতিমধ্যে রাইজেও জানাইছে, কারণ তেনে ধরনের কোনো শর্ট সার্কিটের ফলত জ্বলিব পৰা সুবিধা তাত নাই। গতিকে এটা রহস্য যে ধরনের আহি পড়েছে বা রাইজের যে প্রশ্ন বা যে অভিযোগ যে হয়তো বা ইয়াত আপত্তিজনক নথিপত্র আছিল এস আই কেলেঙ্কারির সঙ্গে জড়িত, আর সেইভাবে হয়তো বাসগৃহ অভিযানের পাছতে এই গুদাম ঘরটো তাৎক্ষণিকভাবে জ্বলাই দিয়া হল, কিন্তু তদন্তর অন্তত সকলবোৰ পোহরলে আহিব। ধন্যবাদ উপানন্দ। এফালে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে এছ আই নিযুক্তি কেলেংকাৰী অন্যতম অভিযুক্ত দীপন ডেকাক। ছদিনীয়া আৰক্ষী জিম্মাৰ ম্যাদ উকলাৰ সোমবাৰে আদালতত হাজিৰ কৰা হৈছিল দীপন ডেকাসহ আন চাৰি অভিযুক্ত। দীপন ডেকাক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰাৰ বিপৰীতে পাঁচদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে ৰূপম দাস, তাৰিণীকান্ত বণিক্য, প্ৰদীপ মজুমদাৰ আৰু মনজিত বৰাক। ইপিনে খলনায়ক পি কে দত্তৰ ভাষ্যৰ ভিত্তিত ক্ৰমাৎ দীঘলীয়া হৈছে চি আই ডিয়ে প্ৰস্তুত কৰা নামৰ তালিকা, যিহেতু আমি পূৰ্বতে কৈছিলোঁ যে দুয়োগৰাকীকে মুখামুখিকৈ দীপন ডেকা আৰু পি কে দত্তক মুখামুখিকৈ জেৰা কৰোৱা হৈছে, আৰু সেই সময়ছোৱাতে পি কে দত্তৰ এখন দীঘলীয়া তালিকা চি আই ডিৰ হাতত আহি পৰিছিল আৰু আনহাতে দীপন ডেকাৰো এখন দীঘলীয়া তালিকা, যিসকল ঘনিষ্ঠ লোক এখন তালিকা আৰক্ষীৰ হাতত আহি পৰিছিল, চি আই ডিৰ হাতত আহি পৰিছিল, আৰু সেই তালিকাক লৈ ইতিমধ্যে অভিযান চলাই থকা হৈছে। আৰু শেহতীয়াকৈ যিহেতু আমি কৈছোঁ যে এখন দীঘলীয়া তালিকা আৰু তাৰ ভিতৰত দীপন ডেকা সন্দৰ্ভত শেহতীয়া যি তথ্য আমাৰ হাতত আহি পৰিছে সেয়া হৈছে যে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে দীপন ডেকাক, ছদিনীয়া আৰক্ষী জিম্মাৰ ম্যাদ উকলিছে, সোমবাৰে আদালতত হাজিৰ কৰা হৈছিল দীপন ডেকাসহ আন চাৰি অভিযুক্ত, দীপন ডেকাক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰাৰ বিপৰীতে পাঁচদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে ৰূপম দাস, তাৰিণীকান্ত বণিক্য, প্ৰদীপ মজুমদাৰ আৰু মনজিত বৰাক। ইপিনে খলনায়ক পি কে দত্তৰ ভাষ্যৰ ভিত্তিত ক্ৰমাৎ দীঘলীয়া হৈছে চি আই ডিয়ে প্ৰস্তুত কৰা নামৰ তালিকাও। এছ আই নিযুক্তি কেলেংকাৰী তদন্ত যুদ্ধগতিত চলি থকাৰ সময়তে ৰাজ্যত অনুষ্ঠিত হ'ল এছ আই পৰীক্ষা। অৱশ্যে 20 ছেপ্টেম্বৰত বাতিল হোৱা এছ আইৰ লিখিত পৰীক্ষা নহয়, এয়া হৈছে এছ আইৰ যোগ্যতা নিৰ্ণায়ক বিশেষ পৰীক্ষা। শেহতীয়াকৈ নিযুক্তি লাভ কৰা 349গৰাকী এছ আইৰ যোগ্যতা নিৰ্ণায়ক বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হয় অসম আৰক্ষীৰ সঞ্চালক প্ৰধানৰ বিদ্যুগত।
2017 চনত পুলিচ ট্ৰেইনিং কলেজত এবছৰীয়া প্ৰশিক্ষণৰ বাবে ভৰ্তি হোৱা এই নবনিযুক্ত উপপৰিদৰ্শকসকলৰ প্ৰৱেশন আৰম্ভ হৈছিল 2018 চনৰ 24 অক্টোবৰত চলিত মাহৰ 24 অক্টোবৰত এই বিষয়াসকলৰ প্ৰৱেশন কাল সমাপ্ত কৰি চাকৰি যোগদান কৰাৰ পূৰ্বে আৰক্ষী সঞ্চালক প্ৰধানৰ উদ্যোগত অনুষ্ঠিত কৰা হয় এক বিশেষ পৰীক্ষা নতুনকৈ কৰ্তব্য যোগদান কৰিব লগা এই সকল আৰক্ষী বিষয়াৰ মানদণ্ড নিৰূপণৰ বাবে গ্ৰহণ কৰা হৈছে এই বিশেষ পদক্ষেপ এই পৰীক্ষাত সন্তোষজনক ফল প্ৰদৰ্শন নকৰা বিষয়াসকলৰ বৃদ্ধি হ'ব পাৰে প্ৰশিক্ষণৰ ম্যাদ আনহাতে অতি নিম্ন ফল প্ৰদৰ্শন কৰা বিষয়াসকলে চাকৰি হেৰুৱাৰো আছে পূৰ্ণ সম্ভাৱনা আমি এই সন্দৰ্ভত পুনৰ এবাৰ জনাইছো এছআই নিযুক্তি কেলেংকাৰী তদন্ত যুদ্ধগতিত চলি থকাৰ সময়তে ৰাজ্যত অনুষ্ঠিত হ'ল এছআই পৰীক্ষাও অৱশ্যে এয়া 20 ছেপ্টেম্বৰত বাতিল হোৱা এছআই লিখিত পৰীক্ষা নহয় এয়া এছআই যোগ্যতা নিৰ্ণায়ক বিশেষ পৰীক্ষাহে শেহতীয়াকৈ নিযুক্তি লাভ কৰা 349 গৰাকী এছআই যোগ্যতা নিৰ্ণায়ক বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হয় অসম আৰক্ষী সঞ্চালক প্ৰধানৰ উদ্যোগত আৰু 2017 চনত পুলিচ ট্ৰেইনিং কলেজত এবছৰীয়া প্ৰশিক্ষণৰ বাবে ভৰ্তি হোৱা এই নৱনিযুক্ত উপপৰিদৰ্শকসকলৰ প্ৰৱেশন আৰম্ভ হৈছিল 2018 চনৰ 24 অক্টোবৰত চলিত মাহৰ 24 অক্টোবৰত এই বিষয়াসকলৰ প্ৰৱেশন কাল সমাপ্ত কৰি চাকৰি যোগদান কৰাৰ পূৰ্বে আৰক্ষী সঞ্চালক প্ৰধানৰ উদ্যোগত অনুষ্ঠিত কৰা হয় এক বিশেষ পৰীক্ষা নতুনকৈ কৰ্তব্যত যোগদান কৰিব লগা এইসকল আৰক্ষী বিষয়াৰ মানদণ্ড নিৰূপণৰ বাবে গ্ৰহণ কৰা হৈছে এই বিশেষ পদক্ষেপ এই পৰীক্ষাত সন্তোষজনক ফল প্ৰদৰ্শন নকৰা বিষয়াসকলৰ বৃদ্ধি হ'ব পাৰে প্ৰশিক্ষণৰ ম্যাদ আনহাতে অতি নিম্ন ফল প্ৰদৰ্শন কৰা বিষয়াসকলে চাকৰি হেৰুৱাৰো পূৰ্ণ সম্ভাৱনা আছে চাব ইনস্পেক্টৰ বৰ্তমান প্ৰৱেশনত আছে সেই চাব ইনস্পেক্টৰ কিনিৰ মানে একচুৱেলি কিমান শিকিছে মানে হাউ মাচ ফিট দে আৰ কিমান মানে ৰেগুলাৰ চাকৰি বাৰে কিমান ফিট আছে এইটো জানিবলৈ ছাৰে এটা এছেচমেণ্ট টেষ্টটো ডিজাইন কৰিছে ৰেঞ্জ DIGবিলাক চবক এইটো এছেচমেণ্ট টেষ্টটো কণ্ডাক্ট কৰিব দিছে অসম পুলিচত বৰ্তমান 349 প্ৰবেশনাৰী চাব ইনস্পেক্টৰ্ছ আছে 349 মানে এইটো জানিবলৈ অলমষ্ট ডাইৰেক্ট চাব ইনস্পেক্টৰ ভিতৰত 1/3 মানে তিনিজন চাব ইনস্পেক্টৰ ডাইৰেক্ট চাব ইনস্পেক্টৰ থাকিলে এজন যোৱাকালি টেষ্টত এটেণ্ড হৈছে আৰু টোটেল চাব ইনস্পেক্টৰ ভিতৰত অলমষ্ট 15% তো ইমান লাৰ্জ নম্বৰ যেতিয়া আছে নেচাৰেল এছেচমেণ্ট কৰাটো বহুত দৰকাৰ হয় এই এছেচমেণ্ট টেষ্ট এনেকুৱা ডিজাইন কৰা হৈছে মানে এটাটো হ'ল ৰিটেন এক্সামিনেশ্যন এটা মাল্টিপল চইচ অবজেক্টিভ টাইপ এইটো যোৱাকালি হৈ গৈছে আৰু ইণ্টাৰভিউ আছে তেওঁলোকৰ চাইক'লজিকেল ট্ৰাইটছখিনি অবজাৰ্ভ কৰাৰ বাবে ইণ্টাৰভিউ পাছত তিনিটা টাইপৰ ফিল্ড ছিটুৱেশ্যনটো দিয়া হ'ব এইটো নেক্সট উইক হ'ব এটা ক্ৰাইম চিনটো কেনেকুৱা চিকিউৰ কৰিব চিজ কৰিব মেপিং কৰিব আৰু তাৰ পাছত এখন ছিটুৱেশ্যন হ'ব এটা ৰাইটিয়াস ছিটুৱেশ্যন ৰাইট চলি আছে তেতিয়া এজন চাব ইনস্পেক্টৰ হৈ পেলাই কেনেকুৱা কণ্ডাক্ট কৰিব লাগিব কেনেকুৱা ৰাজ্যত ক্ৰমান্বয়ে হ্ৰাস পাইছে কৰোণা ভাইৰাছৰ প্ৰকোপ বিগত 24 ঘণ্টাত 1,521 জন লোক আক্ৰান্ত হৈছে কৰোণা 107,900 পৰীক্ষাত ওলাল আক্ৰান্তৰ তথ্য কৰোণা পজিটিভিটিৰ হাৰ 1.41% হ্ৰাস বৰ্তমানলৈকে ৰাজ্যত 195,304 জন আক্ৰান্ত হৈছে কৰোণা বৰ্তমানলৈ কৰোণাই প্ৰাণ লৈছে 826 জন লোকৰ পুনৰ এবাৰ জনাইছো ৰাজ্যত হ্ৰাস পাইছে কৰোণা ভাইৰাছৰ প্ৰকোপ বিগত 24 ঘণ্টাত 1,521 জন লোক আক্ৰান্ত হৈছে কৰোণাত 107,900 পৰীক্ষাত ওলাল আক্ৰান্তৰ এই তথ্য কৰোণা পজিটিভিটিৰ হাৰ 1.41% হ্ৰাস বৰ্তমানলৈকে ৰাজ্যত 195,304 জন আক্ৰান্ত হৈছে কৰোণাত বৰ্তমানলৈ কৰোণাই প্ৰাণ লৈছে 826 জন লোকৰ আৰু আনহাতে ৰাজ্যত পুনৰ কৰোণাত আক্ৰান্ত হৈ মৃত্যু হৈছে আৰু 10 জন লোকৰ কৰোণাত মৃত্যু হৈছে তিনিচুকীয়াৰ দেৱজানী ৰাজখোৱা ডিব্ৰুগড়ৰ ৰেণু দাস লখিমপুৰৰ অনন্ত মেদক কামৰূপ মহানগৰৰ অনিতা কলিতা ৱাজিদুৰ ৰহমান আৰু থংজাম টাম্পাক লেমা গোৱালপাৰাৰ নিবাৰণ কছাৰী গোলাঘাটৰ ৰমেশ শৰ্মা যোৰহাটৰ হেমবৰুৱা আৰু দক্ষিণ শালমৰাৰ ৰোচনাৰা বেগমৰ ৰাজ্যত বৰ্তমানলৈকে কৰোণাত মৃত্যু হোৱা লোকৰ সংখ্যা 826ৰে বৃদ্ধি গাড়ীত নহয় ধুবুৰীত ৰাজপথত খোজকঢ়াই আদালতলৈ আনিলে গৌ মাফিয়াক ধুবুৰী সদৰ থানাৰ পৰা প্ৰায় 1 কিলোমিটাৰ পথ খোজকঢ়াই জিলা আদালতলৈ আনিলে কুখ্যাত চোৰাং গৰু বেপাৰী আদম আলী ধুবুৰী অসামৰিক চিকিৎসালয়ত স্বাস্থ্য পৰীক্ষা কৰাৰ অন্তত আদমক আৰক্ষীয়ে গাড়ীৰ পৰিৱৰ্তে ৰাজপথেদি খোজকঢ়াই লৈ যায় আদালতলৈ আদমক 14 দিনৰ জিম্মাত বিচাৰিছিল আৰক্ষীয়ে কিন্তু আদালতে 10 দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰে কুখ্যাত গৌ মাফিয়াটোক
ইপিনে আদম আলীক জেৰা কৰাৰ অন্তত আৰু বহুতো নন তথ্য ওলাই পৰিব বুলি মন্তব্য কৰিছে ধুবুৰী আৰক্ষী দেওবাৰে নিশা গুৱাহাটী হাতীগাঁৱত আত্মগোপন কৰি থকাৰ সময়ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কুখ্যাত চোৰাং গৰু বেপাৰীটোক ধুবুৰী আৰক্ষী আৰু গুৱাহাটীৰ অনুসন্ধানৰ পৰা ঠাকাই গ্ৰেপ্তাৰ কৰাৰ পিছতে দেওবাৰে নিশা ধুবুৰীলৈ লৈ গৈছিল আদম আলীক ইপিনে গাড়ীৰ পৰিৱৰ্তে খোজকঢ়াই নিয়া কুখ্যাত অপৰাধীটোক চাবলৈ ৰাজপথত ভিৰ কৰিলে বহু সংখ্যক লোকে আমি দেখুৱাইছোঁ সেই এক্সক্লুচিভ দৃশ্য এনেধৰণে খোজকঢ়াই আদালতলৈ আনিলে গোমাফিয়াক এক কিলোমিটাৰ খোজকঢ়াই আদম আলীক আদালতত হাজিৰ কৰোৱা হ'ল আৰু আৰক্ষীয়ে ইতিমধ্যে জনাইছে যে আদম আলী সোধা পোছাৰ অন্তত হয়তো আৰু বহু তথ্য পোহৰলৈ আহিব আদমক জেৰা কৰাৰ অন্তত বহু বিস্ফোৰক তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে হাতীগাঁৱৰ পৰা যিহেতু আদম আলীক গ্ৰেপ্তাৰ কৰা হৈছিলে হাতীগাঁৱত আত্মগোপন কৰি আছে আৰু তাৰ পাছতে ধুবুৰী তেনেধৰণে এক কিলোমিটাৰ পথ খোজকঢ়াই আনিলে আদম আলীক এক কিলোমিটাৰ খোজকঢ়াই অসম আৰক্ষীয়ে আদম আলীক অৰ্থাৎ গোমাফিয়া আদম আলীক লৈ অনা দেখিবলৈ পোৱা গৈছে আৰু আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে যে জেৰাৰ সময়ছোৱাত হয়তো বহু তথ্য পোহৰলৈ আহিব আনহাতে এই দৃশ্য কিন্তু ৰাইজে উপভোগ কৰিছে ডিমৌ সমীপৰ ভেকেলাইত প্ৰকাণ্ড অজগৰ উদ্ধাৰ হৈছে সোনু গগৈ নামৰ এগৰাকী মহিলাৰ ভঁৰালত উদ্ধাৰ হৈছে প্ৰকাণ্ড অজগৰডাল অজগৰ চাবলৈ শ শ লোকে ভিৰ কৰে সোনু গগৈৰ বাসগৃহত স্থানীয় ৰাইজে বন বিভাগক খবৰ দিয়াত বন বিভাগৰ লোক সোনু গগৈৰ বাসগৃহত উপস্থিত হয় ইয়াৰ পাছতে স্থানীয় ৰাইজৰ সহযোগত বন বিভাগৰ লোকে ভঁৰালৰ পৰা সম্পূৰ্ণ সুস্থ অৱস্থাত থকা অজগৰডালক উদ্ধাৰ কৰি মুকলি কৰি দিয়ে পানীদিহিং পক্ষী অভয়াৰণ্যত এডাল প্ৰকাণ্ড অজগৰ পানীদিহিং পক্ষী অভয়াৰণ্যত ইতিমধ্যে তাত মুকলি কৰি দিয়া হৈছে ডিমৌত ওলাইছে প্ৰকাণ্ড অজগৰডাল এটা পৰিয়ালৰ ভঁৰালত উদ্ধাৰ হৈছে প্ৰকাণ্ড অজগৰডাল আৰু সম্পূৰ্ণ সুৰক্ষিত অৱস্থাত আছে অজগৰডাল আৰু শ শ লোকে ভিৰ কৰে অজগৰডাল চাবলৈ প্ৰকাণ্ড অজগৰডাল বনকৰ্মীয়ে উদ্ধাৰ কৰে পানীদিহিং পক্ষী অভয়াৰণ্যত অজগৰডাল এৰি দিয়া হয় কিন্তু ভঁৰালত সোমাই আছিল অজগৰডাল আৰু এটা পৰিয়ালৰ বাসগৃহৰ ভঁৰালতে আছিল এই প্ৰকাণ্ড অজগৰডাল আৰু এই অজগৰডাল চাবলৈ শ শ লোকে তাত ভিৰ কৰা দেখিবলৈ পোৱা যায় আৰু এনেধৰণে ভঁৰালৰ পৰা অজগৰডাল বাহিৰলৈ ওলায় বনকৰ্মীয়ে যিহেতু অজগৰডাল বাহিৰলৈ উলিয়াই আনে যথেষ্ট সময় প্ৰয়োজন হয় আৰু পৰৱৰ্তী সময়ত পানীদিহিঙত এৰি দিয়া হৈছে প্ৰকাণ্ড অজগৰডাল এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় সেই সময়ছোৱাত কাৰণ এফালে বনকৰ্মীয়ে যেনেধৰণে অজগৰডাল আনিবলৈ চেষ্টা কৰে উদ্ধাৰ কৰিবলৈ চেষ্টা কৰে অজগৰডালে নিজে ওলাই যাবলৈও চেষ্টা কৰে গতিকে ৰাইজৰ মাজত সংশয় আতংকৰ এক সৃষ্টি হয় যথেষ্ট সংখ্যক লোকে অজগৰডাল চাবলৈ আহে এটা পৰিয়ালৰ যিহেতু ভঁৰালত আছিল এই অজগৰডাল প্ৰকাণ্ড অজগৰ আৰু ইতিমধ্যে আমি জনাইছোঁৱেই যে বনকৰ্মীয়ে উদ্ধাৰ কৰিছে অজগৰডাল সুৰক্ষিত অৱস্থাত উদ্ধাৰ কৰিছে আৰু পানীদিহিং পক্ষী অভয়াৰণ্যত এৰি দিছে ব্ৰেকিং নিউজ ত্ৰিপুৰাত প্ৰায় 90 লাখ টকাৰ নিচাযুক্ত দ্ৰব্য জব্দ হৈছে বদৰঘাটৰ কেশৱ সংঘৰ গুদামত জব্দ হৈছে নিচাযুক্ত দ্ৰব্য গুদামৰ মালিকক সোধা পোছা কৰিছে আৰক্ষীয়ে আৰক্ষীৰ অভিযানত জব্দ হৈছে 30,000 বটল নিষিদ্ধ কফ চিৰাপ পুনৰ এবাৰ জনাইছোঁ ত্ৰিপুৰাত প্ৰায় 90 লাখ টকাৰ নিচাযুক্ত দ্ৰব্য জব্দ হৈছে বদৰঘাটৰ কেশৱ সংঘৰ গুদামত জব্দ হৈছে নিচাযুক্ত দ্ৰব্যখিনি গুদামৰ মালিকক সোধা পোছা কৰিছে আৰক্ষীয়ে আৰক্ষীৰ অভিযানত জব্দ হৈছে 30,000 বটল নিষিদ্ধ কফ চিৰাপ 30,000 নিষিদ্ধ কফ চিৰাপৰ বটল উদ্ধাৰ হৈছে 30,000 নিষিদ্ধ কফ চিৰাপ উদ্ধাৰ হোৱাৰ সমান্তৰালভাৱে 90 লাখ টকাৰ নিচাযুক্ত দ্ৰব্যও জব্দ কৰা হৈছে ত্ৰিপুৰাত আমাদের কাছে একটা সিক্রেট ইনফরমেশন আসে যে বাদারঘাট এলাকায় সন্তোষ একজনের গোডাউন আছে এখানে চিনি চালের এই গোডাউনে কিছু কন্ট্রাব্যান্ড আইটেম আনলোড হয়েছে তো অ্যাকর্ডিংলি আমরা একটা প্ল্যান করে যৌথভাবে আমরা একটা রেড করি এখানে এবং গোডাউনের ভিতর থেকে আমরা বিপুল পরিমাণ ফেন্সিডিল এবং এসকাফ আমরা এখান থেকে বের করি এবং কাউন্টিং চলছে এখন খবৰ আৰু আছে সময় বিৰতি স্বাগতম বিৰতিৰ পাছত এছ আই নিযুক্তি কেলেংকাৰী তদন্ত যুদ্ধগতিত চলি থকাৰ সময়তে ৰাজ্যত অনুষ্ঠিত হ'ল এছ আইৰ পৰীক্ষা অৱশ্যে এয়া 20 ছেপ্টেম্বৰত বাতিল হোৱা এছ আই লিখিত পৰীক্ষা নহয় এয়া হৈছে এছ আইৰ যোগ্যতা নিৰ্ণায়ক বিশেষ পৰীক্ষাহে
শেহতীয়াক নিযুক্তি লাভ করা 349গৰাকী এছ আই যোগ্যতা নির্ণায়ক বিশেষ পরীক্ষা অনুষ্ঠিত করা হয় অসম আরক্ষী সঞ্চালক প্রধানের বিদ্যুগত 2017 চনত পুলিশ ট্রেনিং কলেজত এবছরীয় প্রশিক্ষণের বাবে ভর্তি হওয়া এই নবনিযুক্ত উপ পরিদর্শকসকলের প্রবেশন আরম্ভ হয়েছিল 2018 চনের 24 অক্টোবর। চলিত মাহৰ 24 অক্টোবর এই বিষয়াসকলের প্রবেশনকাল সমাপ্ত করে চাকরি যোগদান করার পূর্বে আরক্ষী সঞ্চালক প্রধানের বিদ্যুগত অনুষ্ঠিত করা হয় এক বিশেষ পরীক্ষা। নতুনক কর্তব্য যোগদান করবলগা এই সকল আরক্ষী বিষয়ের মানদণ্ড নিরূপণের বাবে গ্রহণ করা হয়েছে এই বিশেষ পদক্ষেপ। এই মুহূর্তে আমি সংযুক্ত হয়েছো গৌতমের সঙ্গে যোরহাটের পর। গৌতম, যেহেতু আমি কইছোই যে যদি সন্তোষজনক ফলাফল লাভ নকরে তেতিয়াহলে হয়তো তেওঁলোকর চাকরি যাবও পারে, গতি নিম্নমানের ফলাফল হলে চাকরি যাওয়ার কথা আহি পড়ছে। এস আই পরীক্ষা অনুষ্ঠিত হয়েছে, আপনার হাতত আর নতুন কি কি খবর আছে সেই সন্দর্ভত আমি জানিব বিচার। নিশ্চয়কৈ পাপৰি, শেহতীয়াকৈ অসমত সংঘটিত যি এছ আই নিযুক্তি কেলেংকাৰী অৰ্থাৎ প্ৰশ্নকাল ফাটিত যি ঘটনা, সেই ঘটনাই সকলোকে সচকিত কৰি তুলিছে, বিশেষকৈ অসম আৰক্ষী উচ্চপদস্থ বিষয়াসকলক। কাৰণ এই নিযুক্তি প্ৰক্ৰিয়াত প্ৰশ্নকাকত যি ক্ৰয় কৰিছিলে তেনে ব্যক্তিৰ তালিকাত এনেকাংশ অপৰাধীৰ নাম সাঙু খাই পৰিছে যি হত্যাকাণ্ড তথা অপহৰণ গোচৰতো ইতিপূৰ্বে জড়িত হৈ আছে। গতিকে এনে ঘটনাসমূহকে সচকিত কৰি তুলিছে। আৰু ইয়াৰ পূৰ্বে যি এক বৃহৎ নিযুক্তি হৈছিলে অসম আৰক্ষীৰ উপ পৰিদৰ্শক পৰ্যায়ত 349গৰাকী যুৱকে নিযুক্তি লাভ কৰিছিলে। তেওঁলোকৰ 2017 চনত তেওঁলোকে পি টি চিত পুলিচ ট্ৰেইনিং কলেজ দেৰগাঁৱত তেওঁলোকে প্ৰশিক্ষণ লাভ কৰিছিলে। তাৰপিছত দুবছৰ ধৰি তেওঁলোকৰ যি প্ৰৱেশন পিৰিয়ড অৰ্থাৎ বিভিন্ন থানাসমূহত থাকি তেওঁলোকে যি প্ৰেক্টিকেল তেওঁলোকে সেইসমূহ কৰিব লাগে। আৰু অহা 24 অক্টোবৰত তেওঁলোকৰ সেইসকল বিষয়াৰ সেই প্ৰৱেশন পিৰিয়ডৰ অন্ত পৰিব। কিন্তু বৰ্তমান অসম আৰক্ষী উচ্চপদস্থ বিষয়াসকলৰ মনত এইসকল যিসকল নতুনকৈ নিযুক্তি লাভ কৰিছিলে তেওঁলোকৰ যোগ্যতাৰ প্ৰতি সন্দেহ হৈছিলে, তেওঁলোক প্ৰকৃততে যোগ্য হৈ উঠিছে নাই। গতিকে সেই যোগ্যতা নিৰূপণ কৰিবৰ বাবে অসম আৰক্ষীৰ সঞ্চালক প্ৰধানৰ উদ্যোগত এক নতুনকৈ এক পৰীক্ষা অনুষ্ঠিত কৰা হৈছে। যোৱা দেওবাৰে সেই পৰীক্ষাত লিখিত পৰীক্ষা অনুষ্ঠিত হৈ গৈছে, 100 নম্বৰৰ মুঠ পৰীক্ষা, যি পৰীক্ষাত 50 নম্বৰ লিখিত পৰীক্ষা অনুষ্ঠিত হৈছে। অসম আৰক্ষীৰ যিসমূহ আই পি চি চি আৰ পি চি আছে সেইসমূহৰ ওপৰত, তাৰ লগতে 15 নম্বৰৰ 3জন প্ৰশিক্ষকে তেওঁলোকৰ যি ভাইভা অৰ্থাৎ মৌখিক পৰীক্ষা অনুষ্ঠিত কৰিছে। ঠিক সেইদৰে যিসমূহ থানাত তেওঁলোকে প্ৰৱেশন পিৰিয়ড কটাইছে তাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে 5 নম্বৰ ইণ্টাৰনেল এছেছমেণ্ট নম্বৰ হিচাপে তেওঁলোকক প্ৰদান কৰিব। আৰু তাৰপিছত বাকী যে 30 নম্বৰ, সেই 30 নম্বৰত 3টা 10 নম্বৰকৈ প্ৰেক্টিকেল পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। আৰু তাত শেহতীয়াকৈ সংযোজন ঘটিছে সংবাদ মাধ্যমৰ সৈতে কেনেধৰণে কথা বতৰা পাতিব লাগে বা সংবাদ মাধ্যমৰ সৈতে যেতিয়া কোনো এটা ঘটনা হয় তেওঁলোকক কেনেধৰণে মন্তব্য দিব লাগে, তেনেধৰণৰ প্ৰেক্টিকেল পৰীক্ষা অনুষ্ঠিত হ'ব। ঠিক সেইদৰে অসমত সচৰাচৰ যি ঘটি থাকে আন্দোলন হয় বা তেনে সময়ত যি আইন শৃংখলাজনিত পৰিস্থিতি হয় বা হিংসাত্মক আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি হয় তেনে পৰিস্থিতিৰ সৈতে কেনেধৰণে মোকাবিলা কৰিব লাগে, তদুপৰি যি গুৰুত্বপূৰ্ণ যি অপৰাধ সংঘটিত হয় তেনেধৰণৰ অপৰাধ সংঘটিত হোৱা এটা ক্ৰাইম চিনত গৈ তেওঁলোকে কেনেধৰণে সেই তাৰ তদন্ত আৰম্ভ কৰিব তাৰ প্ৰেক্টিকেল পৰীক্ষা অনুষ্ঠিত হ'ব। 3টা পৰ্যায়ত 10 নম্বৰকৈ থাকিব। আৰু মোৰ 100 নম্বৰৰ ভিতৰত এইসকল যি 349গৰাকী যি বিষয়া আছে তেওঁলোকে কিমান নম্বৰ লাভ কৰে তাৰ ওপৰতে তেওঁলোকৰ ভৱিষ্যতটো নিৰ্ভৰ কৰিব বুলি আমি জানিব পাৰিছোঁ। আৰু বিশেষ সূত্ৰে জানিব পৰা মতে যিসকল বিষয়াই অসম আৰক্ষীৰ ন্যূনতম জ্ঞানখিনিও তেওঁলোকৰ নাই, অৰ্থাৎ তেওঁলোকে এখন কাগজ লিখিব নোৱাৰে বা আইনৰ বিষয়ে একো নাজানে, কেৱল নাম মাত্ৰ তেওঁলোকে চাকৰি কৰি আছে, তেওঁলোকৰ সেইসকল বিষয়াই চাকৰি হেৰুৱাব লগা হ'ব পাৰে বা যিসকল বিষয়াই অতি নিম্ন পৰ্যায়ৰ ফল প্ৰদৰ্শন কৰে এই পৰীক্ষাত তেওঁলোকৰ যি প্ৰশিক্ষণৰ ম্যাদ পুনৰ বৃদ্ধি পাব পাৰে আৰু তাৰ সম্ভাৱনাই অতিকে প্ৰবল বুলি আমি জানিব পাৰিছোঁ। ইতিমধ্যে ইয়াৰ দায়িত্ব দিয়া হৈছে অসম আৰক্ষীৰ যিসকল উপ আৰক্ষী মহাপৰিদৰ্শক অৰ্থাৎ ডি আই জিসকলৰ অধীনত এই পৰীক্ষা অনুষ্ঠিত হৈছে। শিৱসাগৰত দেওবাৰে লিখিত পৰীক্ষা অনুষ্ঠিত হৈ যায়। পূব মণ্ডলৰ ডি আই জিৰ অধীনত 4খন জিলা যি আছে, যোৰহাট, শিৱসাগৰ, চৰাইদেউ আৰু মাজুলী, সেই তাত যিসকল প্ৰৱেশন হিচাপে থকা 44গৰাকী বিষয়াই সেই পৰীক্ষাত লিখিত পৰীক্ষাত অংশগ্ৰহণ কৰিছে। ঠিক সেইদৰে অসমৰ বাকী যিসমূহ ডি আই জি ৰেঞ্জ আছে তাৰ অধীনতো এই 349গৰাকী বিষয়াই পৰীক্ষাত বহিব লগা হৈছে। আৰু শেহতীয়াকৈ সকলোকে সচকিত কৰি গৈছে এই শেহতীয়া এছ আই কেলেংকাৰী ঘটনাই, কিয়নো পাপৰি আপুনি চাওক, যদি কোনো অপৰাধী মনোবৃত্তিৰ কোনো লোক বা তেনেধৰণৰ অপহৰণ হত্যাকাণ্ডত জড়িত কোনো লোকে যদি আৰক্ষীৰ চাকৰি লাভ কৰে সেইসকল বিষয়াৰ হাতত অসম আৰক্ষীৰ অৱস্থা কেনেধৰণৰ হ'ব? ইয়াৰ পূৰ্বে যে বৃহৎ নিযুক্তি হৈছিলে, গতিকে
সেই ক্ষেত্রতো সেই সকল বিষয়ার যোগ্যতা নিরূপণের বাবে এই পদক্ষেপ অসমারক্ষী শীর্ষ মহলে গ্রহণ করেছে আর সকলকে বুঝাই দিব বিচাৰিছে যে আরক্ষী সেবা বিষয়টি এনে এক নহয় যে মাত্র 10-12 লাখ টকারই ক্রয় করে লব আর আজীবন 61 নিজের সাম্রাজ্য চলাব সেই কথা দশয় বলে উচ্চ পদস্থ কারণ অসমারক্ষীর এতিয়াও বহু সদ বিষয়া আছে দক্ষ বিষয়া আছে এই কথা বুঝাই দিব বিচাৰিছে আর তারবাবে এই পদক্ষেপ গ্রহণ করেছে আর আমি যে আমার নিজস্ব সূত্রপা জানি পাইছো যে এই পরীক্ষার অর্থাৎ 349 গৰাকী যবনিযুক্ত উপআরক্ষী যপরিদর্শক পর্যায়ের বিষয়া ইতিমধ্যে পরীক্ষা বহিবলগা হয়েছে যিসকলে নিম্ন ফল প্রদর্শন করে ওপর কিন্তু অতি কঠোর ব্যবস্থা গ্রহণ করা আমি নিশ্চিত বলে জানিব পাৰিছোঁ ইতিমধ্যে ট্রেনিং সমাপ্ত হব কিন্তু সেই সকল বিষয়ে ট্রেনিং পুনের বহাই দিয়া হব অর্থাৎ প্রশিক্ষণ বৃদ্ধি করা হব আর অতিকৈ নিম্ন ফল প্রদর্শন করা বিষয়া সকলে এই অসমারক্ষী চাকরির আঁতরাই দিয়াও হব পাৰে বলে আমি জানিব পাৰিছোঁ পাপৰি নিশ্চয় গৌতম ধন্যবাদ জানাইছো আর সমগ্র বিষয়টি যদি চা যায় তেতিয়া হলে কিন্তু সঁচাকৈ এটা গুরুত্বপূর্ণ ভূমিকা একটা গুরুত্বপূর্ণ পদক্ষেপ গ্রহণ করেছে গতিকে তেনে ক্ষেত্রত এতিয়া লক্ষণীয় হব যে আসলতে মানদণ্ড নিরূপণের যেহেতু এই পরীক্ষা গতিকে কিমান তেওঁলোকৰ উন্নত মানদণ্ড তেওঁলোকে প্রদর্শন করব বা কিমান নিম্ন মানদণ্ড প্রদর্শন করব কারণ কোয়াই হয়েছে যে জুনিয়র যিসকল লোকে যিসকলে যেহেতু দেখিলে পোৱা গৈছে যে যি এস আই কেলেঙ্কারি ঘটি গল এই কেলেঙ্কারির পাছতে এয়া এক শিক্ষা বুলিয়ে কব পাৰি আর সেইবাবে হয়তো নিম্ন ফলাফল যিসকলে দেখুৱাব তেওঁলোকৰ প্রতি কঠোর ব্যবস্থা গ্রহণ করা হব হয়তো বা চাকরিও তেওঁলোকৰ যাব পাৰে কারণ এইবেলি আমি দেখিলে পাইছো যে এস আই কেলেঙ্কারি যে বৃহৎ কেলেঙ্কারি যার তদন্ত বর্তমানে চলি আছে তার মজত যেহেতু পুনের এবার পরীক্ষা যোগ্যতা নির্ণায়ক যে পরীক্ষা বিশেষ পরীক্ষা চলিছে বা হয়েছে ডিজিপির উদ্যোগত গতি নিশ্চিতভাবে এয়া লক্ষণীয় নিশ্চিতভাবে এয়া প্রশংসনীয় প্রথমবারে উকি মারি বগীবিলেরে চলিল রাজধানী এক্সপ্রেস সোমবারে নিশা বগীবিল দলঙর উপরে নতুন দিল্লিলে যাত্রা করে রাজধানী এক্সপ্রেসে সপ্তাহ দুদিনক চলিব ডিব্রুগড় নতুন দিল্লি বিশেষ রাজধানী এক্সপ্রেস উত্তর পূর্বাঞ্চলের জনসাধারণের উত্তর পূব সীমান্ত রেলওয়ে ব্যবস্থা করেছে কেখনমান বিশেষ রেলর আর সেই অনুসরি সোমবারে নিশারে বগীবিলেরে ডিব্রুগড়ের নতুন দিল্লিলে চলিব বিশেষ রাজধানী এক্সপ্রেস লক্ষিমপুর রঙাপড়া রঙিয়া আর নিউ বঙ্গাইগাঁও হয়ে দিল্লিলে রওনা হব রেলখন একদরে নতুন দিল্লির ডিব্রুগড় অভিমুখেও একটা পথে সপ্তাহ দুদিনক চলাচল করব এই বিশেষ রাজধানী এক্সপ্রেসখন ইফালে কাইলের ডিব্রুগড় আর নতুন দিল্লির মাজত চলিব আন এখন বাতানুকূল দবাযুক্ত সাপ্তাহিক রেল প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে দেশের দীর্ঘতম রেল আর পথ সংযোগ থাকা দুখলপিয়া দলংখন উদ্বোধন করার পাছত কেবাখনো যাত্রীবাহী রেল চলাচল করেছিল যদিও চলাচল করা নাছিল দ্রুতবেগী দূরনিপতিয়া রেল সোমবারে প্রথমবারের বগীবিলের উপরে দিল্লিলৈ চলিব দিল্লিলৈ চলিল রাজধানী এক্সপ্রেস আর কালি দিনটা আমি জানাই গেছিল যে এটা ভাল খবর এটা সুখবর রেলযাত্রীসকলের আর বহুদিনিয়া একটা আশা পূরণ হয়েছে বলে কব পারি কারণ সোমবারে যেহেতু দিল্লিলৈ রাজধানী এক্সপ্রেস রওনা হয়েছে বগীবিলেরে গতি এয়া বহুদিনিয়া একটা আশা লক্ষিমপুর রঙাপাড়া রঙিয়া নিউ বঙ্গাইগাঁও হয়ে দিল্লিলৈ এই যাত্রা রাজধানী উইল স্টার্ট ইটস ফার্স্ট জার্নি থ্রু বগীবিল 12th অক্টোবর at 10 p.m. and this train will cut short the distance, cut short the time between Dibrugarh to Delhi by around 2.5 hours in comparison to the other trains like Rajdhani and Brahmaputra. So it's a far easier, it will be far easier for people and more. খবর অব্যাহত রাখিম সময় বিরতি ব্রেকিং নিউজ 2020 বর্ষের অর্থনীতির নোবেল বঁটা ঘোষণা দুজন অর্থনীতিবিদলে এইবারের অর্থনীতির নোবেল রবার্ট ডি উইলসন আর পল মেলগ্রামলে অর্থনীতির নোবেল 10 ডিসেম্বর প্রদান করা এই হব এই নোবেল বঁটা নিলামর থিওরি উন্নয়নের নোবেল বঁটা নিলামর নতুন পদ্ধতি উদ্ভাবন করেছে দুইগারী অর্থনীতিবিদে পুনের এবার জানাইছো ব্রেকিং নিউজ 2020 বর্ষের অর্থনীতির নোবেল বঁটা ঘোষণা করা হয়েছে দুগৰাকী অর্থনীতিবিদলে এবারের অর্থনীতির নোবেল বঁটা রবার্ট বি উইলসন আর পল মেলগ্রামলে অর্থনীতির নোবেল 10 ডিসেম্বর প্রদান করা হব এই নোবেল বঁটা নিলামর থিওরি উন্নয়নের নোবেল বঁটা নিলামর নতুন পদ্ধতি উদ্ভাবন করেছে দুইগৰাকী অর্থনীতি
অসমৰ মেধাই ঢুকি নাপাব দিল্লী বিশ্ববিদ্যালয়ৰ অধীনৰ নামী দামী মহাবিদ্যালয়, কিয়নো একাধিক বিষয়ত নামভৰ্তিৰ বাবে প্ৰয়োজন 100% নম্বৰ। উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰথম স্থান দখল কৰা শিক্ষাৰ্থীও বঞ্চিত হ'ব পাৰে নামভৰ্তিৰ পৰা। দিল্লী বিশ্ববিদ্যালয়ৰ অধীনৰ দেশৰ শীৰ্ষত থকা মহাবিদ্যালয়সমূহে আৰম্ভ কৰিছে নামভৰ্তি প্ৰক্ৰিয়া। শনিবাৰে বিশ্ববিদ্যালয়খনে মহাবিদ্যালয়সমূহৰ স্নাতক পাঠ্যক্ৰমৰ কাৰণে প্ৰকাশ কৰে প্ৰথমখন কাট অফ তালিকা। 100% স্পৰ্শ কৰা এই তালিকাই দিল্লী বিশ্ববিদ্যালয়ত শিক্ষা গ্ৰহণ কৰিবলৈ সপোন পুহি ৰখা অসমৰ মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীক নিৰাশ কৰিছে। আনকি উচ্চতৰ মাধ্যমিক শিক্ষা সংসদত কলা শাখাত প্ৰথম স্থান পোৱা শিক্ষাৰ্থীও বঞ্চিত হ'ব পাৰে নামভৰ্তিৰ পৰা। লেডী শ্ৰীৰাম কলেজ ফৰ উইমেনত ইকনমিক্স, পলিটিকেল ছায়েন্স আৰু ছাইকলজি পঢ়িবলৈ লাগিব 100%। একাধিক কলেজৰ আন 30টা পাঠ্যক্ৰমত লাগিব 99 বা অধিক নম্বৰ। ইংৰাজীসহ আন তিনি বিষয়ত 99 পৰা 100% পালেহে পঢ়িব পাৰিব সেইসমূহ কলেজত। তেনেস্থলত অসমত শীৰ্ষস্থান পোৱা শিক্ষাৰ্থীও বঞ্চিত হ'ব পাৰে নামভৰ্তিৰ পৰা। অসমত শীৰ্ষস্থান পোৱা পূবালী ডেকা আৰু শ্ৰদ্ধা বৰগোহাঁয়ে বেষ্ট অফ ফ'ৰত পাইছে 95%। পাছৰ তালিকাসমূহত যদিহে আসন খালী থাকে তেন্তে কাট অফ নম্বৰ সামান্য কমিব পাৰে, কিন্তু সেয়া বিৰল। এতিয়া প্ৰশ্ন হয়, অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ মূল্যাংকন পদ্ধতিৰ কাৰণে সপোন ভাঙিছে নেকি অসমৰ মেধাৰ? অতি সম্প্ৰতি দিল্লী বিশ্ববিদ্যালয়ৰ অধীনৰ মহাবিদ্যালয়সমূহৰ স্নাতক পাঠ্যক্ৰমৰ নামভৰ্তিৰ যি কাট অফ তালিকা জাৰি হৈছে, সেই কাট অফ তালিকাই অসমৰ শিক্ষাৰ্থীৰ বেলিকা বহু প্ৰশ্নৰ অৱতাৰণা কৰিছে। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ আৰু CBSEৰ মাজৰ মূল্যাংকনৰ যি বৃহৎ তফাত, সেই তফাত প্ৰতিফলিত হৈছে এই কাট অফ তালিকাত। অসমৰ শীৰ্ষস্থান লাভ কৰা শিক্ষাৰ্থীও বঞ্চিত হ'ব পাৰে দিল্লী বিশ্ববিদ্যালয়ত নামভৰ্তিৰ পৰা। অসমৰ শিক্ষাৰ্থীয়ে স্পৰ্শ কৰিব নোৱাৰা এই আকাশলংঘী কাট অফৰ কাৰণ কি? এইবাৰ নামভৰ্তিৰ কাৰণে আবেদন কৰা 5,500 ছাত্ৰ ছাত্ৰীয়ে বেষ্ট অফ ফ'ৰত 100% নম্বৰ লাভ কৰিছে। ইয়াৰে অধিক সংখ্যক CBSEৰ। CBSE আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ মাজৰ মূল্যাংকনৰ এই বৃহৎ পাৰ্থক্যই বঞ্চিত কৰিছে অসমৰ মেধা। যিসকল ছাত্ৰ ছাত্ৰী অসমৰ পৰা দিল্লী বিশ্ববিদ্যালয়ত পঢ়িম বুলি ইচ্ছা প্ৰকাশ কৰিছিলে তথা মনত আশা এটা বান্ধি ৰাখিছিলে, তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। বিশেষকৈ যিখিনি ষ্টেট বৰ্ডৰ ছাত্ৰ ছাত্ৰী আছে, যিখিনি কাউন্সিলৰ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হোৱা আমি দেখিবলৈ পাইছোঁ। ছাত্ৰ ছাত্ৰীসকলৰ এই সমস্যাটোৰ প্ৰতি গুৰুত্ব দি অসম চৰকাৰ তথা ষ্টেট বৰ্ডে যাতে এই মাৰ্কিং স্কীমৰ এই বিষয়টোৰ ওপৰত তেওঁলোকে গুৰুত্ব প্ৰদান কৰে তথা অসমৰ ছাত্ৰ ছাত্ৰীসকলে যাতে দেশৰ আগশাৰীৰ এনেকুৱা বিশ্ববিদ্যালয়ত নামভৰ্তিকৰণ প্ৰক্ৰিয়াত কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয়, এই বিষয়টোৰ ওপৰত তেওঁলোকে যেন গুৰুত্ব আৰোপ কৰে। অসমৰ শিক্ষাৰ্থীৰ মেধা আন ৰাজ্যতকৈ কোনো গুণে কম নহয়। উচ্চ শিক্ষাৰ টিকটস্বৰূপ উচ্চতৰ মাধ্যমিক পৰীক্ষাটোত শিক্ষা সংসদে মূল্যাংকন শিথিল কৰাৰ দাবী বহু পুৰণি। তাকে নকৰি শিক্ষা সংসদে অসমৰ ছাত্ৰ ছাত্ৰীৰ জীৱনৰ লগত হেতালি খেলাৰ অভিযোগ আনিছে বহুজনে। দিল্লীৰ পৰা পাৰ্থজ্যোতি বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আছুৰ মজিয়াত একনায়কত্ববাদ চলাইছে সভাপতি দীপাংকৰ নাথে। ৰাজনৈতিক দল খোলাৰ পিছত আছু নেতৃত্বৰ বিৰুদ্ধে সৰব সদ্যপদত্যাগী কেন্দ্ৰীয় কাৰ্যনিৰ্বাহৰ সদস্য সীমান্ত ঠাকুৰীয়া। ইপিনে সদ্যপদত্যাগী কেন্দ্ৰীয় কাৰ্যনিৰ্বাহ সদস্যৰ অভিযোগ নস্যাৎ কৰিছে আছু নেতৃত্বই। আছুত একনায়কত্ববাদ চলাইছে দীপাংকৰ নাথে। আছুৰ মজিয়াত এলাগী হৈছে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। দল গঠন কৰাক লৈ কোনো আলোচনা হোৱা নাছিল আছুৰ মজিয়াত। নাই, এইটো প্ৰক্ৰিয়াটো শুদ্ধ হোৱা নাই, গোটেই প্ৰক্ৰিয়াটো ভুল। সদৌ ছাত্ৰ থাকি কোনো এজন ব্যক্তিয়ে ৰাজনৈতিক দলৰ কথা ক'ব নোৱাৰে, সেইটো প্ৰথম আৰু প্ৰথম কথা। সংবিধানৰ মই অনুচ্ছেদ মই কৈ দিছোঁ যে দলৰ মজিয়াত বা কেনেকৈ কোনোবাই ক'ব পাৰিব। তেওঁলোকে পদত্যাগ কৰি পেলাই ৰাজনৈতিক দল প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰে, তাত আমাৰ কাৰো ক'বলগীয়া নাই। মজিয়াত নোৱাৰে, এইখন সংবিধানে কৈ আছে, মই নহয়। এই বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে আছুৰ পৰা পদত্যাগ কৰা কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য সীমান্ত ঠাকুৰীয়াই। বৰ্তমানৰ সভাপতি দীপাংকৰ নাথে বিভিন্ন সময়ত আছুত একনায়কত্ববাদ চলোৱাৰ অভিযোগ উত্থাপন কৰিছে সীমান্ত ঠাকুৰীয়াই। নিৰ্ধাৰিত সময়ৰ পূৰ্বে স্ব ইচ্ছা অনুসৰি কামৰূপ জিলা কমিটি ভংগৰ বাবে সভাপতিয়ে নিৰ্দেশ প্ৰদান কৰাৰ বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে। সংবিধান উলংঘা কৰাৰ ক্ষেত্ৰত সভাপতিৰ সমান্তৰালকৈ জগৰীয়া কৰিছে আছুৰ সম্পাদক লুৰিণজ্যোতি গগৈ। গোটেই কাম কাজবিলাকত আপুনি চালে একনায়কত্ববাদে চলিব, এটা প্ৰচেছ, কিন্তু পদ্ধতি থাকে,
প্রতিটি পদ্ধতি আপনি যাব লাগিব, স্থানীয় কার্যনির্বাহক আছে, কার্যনির্বাহক সভা আছে, প্রতিজনের মত লোব লাগিব, যদি কিবা একটা সিদ্ধান্ত লয় প্রত্যেকের মত লই পেলে মতর অমিল থাকিব পারে, কিন্তু মত লই পেলে আগ্রহীব লাগবে, কিন্তু মত লওয়া পরিলক্ষিত হওয়া নিজের মতে কৈছে, নিজের মতে কৈছে। কেবল সিমানেই নহয়, আসুর উপদেষ্টা ডক্টর সমুজ্জ্বল কুমার ভট্টাচার্য আর জ্যেষ্ঠ কর্মী বিপুল রাভাক দীপাঙ্ক নাথে মানসিকভাবে অত্যাচার করার কথা সংবাদমেল যোগে উল্লেখ করে সীমান্ত ঠাকুরিয়ে, যার বাবে আসুর পুরা ক্রমান্বয়ে এলাগি হয়েছে ডক্টর সমুজ্জ্বল কুমার ভট্টাচার্য। আসুর মজিয়ার নতুনক গঠন হওয়া রাজনৈতিক দল জাতীয় পরিষদ গঠনের সময় ছাত্র সন্থার মাজত আলোচনা নোহার কথাও প্রকাশ করেছে প্রাক্তন কর্মীজনে। কা আন্দোলনক রাজনৈতিক আহিলা হিসাবে ব্যবহার করার অভিযোগ তুলিছে দীপাঙ্ক নাথ আর লুরিণজ্যোতি গগৈর বিরুদ্ধে। নতুন দল গঠনের পিছত এজনের পিছত আন এজন আসুর কেন্দ্রীয় কমিটির নেতায় পদত্যাগ করাটে সকলকে ভবাই তুলিছে, সেয়ে বহুতরে মনত প্রশ্ন উদয় হয়েছে, সচাকয়ে আসুর মাজত আরম্ভ হয়েছে নাকি সংখ্যা? ক্যামেরা পার্সন মনোজ দৌরার সহ হীরকজ্যোতি মালাকারের রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। খবর আরও আছে, সময় পুনের এটি বিরতি। চিরাঙর বরতলা ড্রাগস সরবরাহকারী আটক, ড্রাগস সহ আরক্ষীর জালত পড়েছে হায়দর আলী। ধৃত হায়দর আলীর ঘর সাতিপুর, ধৃত সরবরাহকারীটির ড্রাগস ভর্তি কন্টেইনার জব্দ করা হয়েছে, 20টা ড্রাগস ভর্তি কন্টেইনার নগদ ধন মোবাইল ফোন জব্দ করেছে। চিরাঙর অতিরিক্ত আরক্ষী অধীক্ষক প্রকাশ মেধির নেতৃত্বত চলিল এই অভিযান। আর যেহেতু রাজ্য জুড়ে ড্রাগসর বিরুদ্ধে অভিযান চলি আছে, আরক্ষী অভিযান অব্যাহত রাখিছে, তার ভিতর আরক্ষীর সফলতা পুনের চিরাঙর বরতলা ড্রাগস সরবরাহকারী আটক করা হয়েছে, ড্রাগস সহ আরক্ষীর জালত পড়েছে হায়দর আলী। ধৃত হায়দর আলীর ঘর সাতিপুর, ধৃত সরবরাহকারীটির ড্রাগস ভর্তি কন্টেইনার জব্দ করা হয়েছে, 20টা ড্রাগস ভর্তি কন্টেইনার নগদ ধন মোবাইল ফোন জব্দ করা হয়েছে। চিরাঙর অতিরিক্ত আরক্ষী অধীক্ষক প্রকাশ মেধির নেতৃত্বত চলিল এই অভিযান। দেশপ্রেম আর ভারতীয় সেনার প্রতি অগাধ শ্রদ্ধা এটি কণমানির। লাডাখের এটি দুর্গম পথত ভারতীয় সেনালয় সম্মান জানায় কণমানিটে দিলে স্যালুট। তারপিছতে সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়ল কণমানিটির এই ভিডিও। ভারতীয় সেনাক স্যালুট এটা কণমানির। সেনার কায়দারে সাবধান, বিশ্রাম, স্যালুট, বিশ্রাম, সাবধান। তেনেই সাধারণ হলেও যেন অসাধারণ এই ভিডিওটি, ভারতীয় সেনার প্রতি সম্মান প্রদর্শন করা কণমানিটির ভিডিওটি আপলোড হয়েছে ইন্দো তিবেদান বর্ডার পুলিশের টুইটারত। তারপিছতে ভাইরেল হয়ে পড়ে ভিডিওটি। কণমানিটির নাম নামগিয়াল, লাডাখর সুসুলত ঘর নামগিয়ালর, আর সুসুলর রাজপ্রতিনিধি আই পি বি পির দলটো লাডাখলৈ যোৱাৰ যাত্ৰা পথত সেলুটেৰে সন্মান জনাইছিল নামগিয়ালে। কণমানিটোক দেখি এজন আই পি বি পি জোৱানে শিকাই দিলে শুদ্ধকৈ সাবধান বিশ্ৰাম সেলুট দিয়াৰ নিয়ম। নামগিয়ালে নিমিষতে শিকি লৈ সেলুট দিলে সেনার দলটো, আর এই সমগ্র দৃশ্য বন্দী করে রাখে আই টি বি পির এজন বিষয়ায়। দেওবারে নিশা আই টি বি পির টুইটারত আপলোড করা ভিডিওটো রাতির ভিতরতে ভাইরেল হয়ে পড়েছে। সুসুলর কর্মীটোয়ে সেনাক সন্মান জনাওয়া ভিডিওটোয়ে লাভ করেছে বিশেষ চর্চা। ফেরিওয়ালার কবিতা হয়, আমি কব বিচাৰিছো এগৰাকী ফেরিওয়ালার অকথিত কাহিনী যে প্রকাশ করে উলিয়াইছে সপ্তমখন কবিতা পুথি। এজন ফেরিওয়ালা, এখন সাইকেল, আর সাইকেলখনত কেটামান টোপোলা,
টোপোলা কিতাপ থাকে কেইটামান কলম, কেইদিশটামান কাগজ অথবা কিছু মণিহাৰী সামগ্ৰী। দোকানে দোকানে বিক্ৰী কৰি পোৱা টকাকেইটাৰে চলে পৰিয়ালটো। কিন্তু অপাৰ সৃষ্টিশীলতাৰে ভৰা এই ফেৰিৱালাজনৰ মন, সূক্ষ্ম অনুভূতি সম্পন্ন এই ফেৰিৱালাজনে প্ৰকাশ কৰি উলিয়াইছে সাতখনকৈ কবিতা পুথি। ফেৰিৱালাগৰাকীৰ নাম দধিদাস, ঘৰ বাক্সা জিলাৰ বৰশিমলগুৰিত। সাতখনকৈ কবিতা পুথি প্ৰকাশ কৰি এতিয়া এই ফেৰিৱালা দধিদাসে কবি হিচাপেও সমাদৰ লাভ কৰিছে পাঠকৰ মাজত। মনৰ হেঁপাহটো সুদূৰ প্ৰসাৰিত, গতিকে এই হেঁপাহক আকৌ জীপাল কৰাৰ কাৰণে, কবি সমাজৰ মাজত দীৰ্ঘস্থায়ী এটা মনোভাৱ গঢ়াৰ কাৰণে আজি এই প্ৰয়াসটো আমাৰ সফলৰূপে পৰিচালিত হৈছে আপোনালোকৰ সহযোগত। এই কাব্য প্ৰেৰণাই যাতে আমাক এটা সুস্থিৰ বাতাবৰণ গঢ়াত আৰু মানুহৰ মাজত এটা প্ৰেমময় ভাৱধাৰা জন্ম হওক, সেই কামনা লৈ আমাৰ চোতালত শাৰদীয় শব্দৰালাপ এই অনুষ্ঠানটো আমি অনুষ্ঠিত কৰিলোঁ। দেওবাৰে কবিগৰাকীয়ে নিজ বাসগৃহত এক সাহিত্যৰ অনুষ্ঠান আয়োজন কৰি নিজৰ সপ্তমখন কবিতা পুথি উন্মোচন কৰে। বাক্সাৰ পৰা মনোহৰ ৰাজবংশী, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰাচীন মুদ্ৰা সংগ্ৰহ কৰি চৰ্চাত শিমলুগুৰি দম্পতী। বিগত ছটা বছৰ স্বামী স্ত্ৰীয়ে সংগ্ৰহ কৰিছে ডেৰ শতাধিক প্ৰাচীন মুদ্ৰা। কিন্তু কোন এই দম্পতী, চাওঁ আহক এই প্ৰতিবেদন। প্ৰাচীন মুদ্ৰা সংগ্ৰহত ব্যস্ত শিমলুগুৰিৰ এহাল দম্পতী। আহোম ৰাজ্যৰ 600 বছৰীয়া ইতিহাসৰ বিৰল চানেকী ৰাজধানী গড়গাঁৱৰ কাষতে লাগি থকা শিমলুগুৰি বৰকলা গাঁৱৰ স্বামী স্ত্ৰী ডক্টৰ নিৰূপম খনিকৰ আৰু ডক্টৰ শেৱালী ডেকা খনিকৰে 150টা প্ৰাচীন মুদ্ৰা সংগ্ৰহ কৰি সংৰক্ষণ কৰি আহিছে। নৱপ্ৰজন্মৰ ইতিহাস অধ্যয়নৰ সমল হোৱাকৈ বিভিন্ন উৎসৰ জৰিয়তে বিগত 6 বছৰে নিজা প্ৰচেষ্টাত সংগ্ৰহ কৰিছে এই মুদ্ৰাসমূহ। নিজা বাসগৃহতেই মধ্যযুগ আৰু আহোম যুগৰ বহুতো তথ্য সমৃদ্ধ মুদ্ৰাসমূহ সংৰক্ষণ কৰি খুব সুন্দৰকৈ ৰাখিছে দম্পতীহালে। যোৱা 5 বছৰ ধৰি বিভিন্ন ধৰণৰ, বিশেষকৈ আহোম যুগৰ মুদ্ৰা আমি সংগ্ৰহ কৰিছোঁ। আহোম যুগৰ উপৰিও জয়ন্তীয়া, কোচ, ত্ৰিপুৰা, মণিপুৰ আদি ৰাজ্যৰো মুদ্ৰা আমি সংগ্ৰহ কৰি ৰাখিছোঁ। এই মুদ্ৰাসমূহ সংৰক্ষণ কৰি যাতে ভৱিষ্যত প্ৰজন্মই সেই মুদ্ৰাসমূহৰ পৰা বিভিন্ন অধ্যয়নৰ সমল আহৰণ কৰিব পাৰে, সেই উদ্দেশ্য আগত ৰাখি আমি কামটোত আগবাঢ়িছোঁ। দুই স্বামী স্ত্ৰীয়ে সংগ্ৰহ কৰা এই মুদ্ৰা নিশ্চয় ইতিহাস অধ্যয়নৰ বাবে এক সমল হিচাপে পৰিগণিত হ'ব। ONGCৰ চাকৰিৰ ব্যস্ততাৰ মাজতেই ডক্টৰ নিৰূপম খনিকৰে যোৱা 6 বছৰে ব্যস্ত হৈ পৰিছে প্ৰাচীন যুগৰ মুদ্ৰা সংগ্ৰহত। নাজিৰাৰ পৰা নবুল কোঁৱৰ, নিউজ 18 অসম নৰ্থ ইষ্ট।